নমস্কাৰ, নতুন এটা পাঠলৈ তোমালোকক আদৰণি জনাইছোঁ। আজি আনিছোঁ মাধৱদেৱৰ গুৰু সেৱা পাঠটি পাঠ চৈধ্য। ইয়াৰে পাঠভিত্তিক প্ৰশ্ন উত্তৰখিনি আলোচনা কৰিম। আশা কৰোঁ তোমালোকে পাঠটি ধুনীয়াকৈ শুৱালাকৈ পঢ়ি চাই এতিয়া আহাচোন চাওঁ। ইয়াৰে ক্ৰিয়াকলাপত আছে শব্দ অৰ্থ, অৰ্থৰ সৈতে চিনাকি হওঁ আহা, মহাপ্ৰয়াত মৃত্যু দেহাৱসান মহাপুৰুষৰ ক্ষেত্ৰতহে প্ৰয়োগ হয়। এই মহাপ্ৰয়াত শব্দটো অকল মহাপুৰুষৰ ক্ষেত্ৰতহে প্ৰয়োগ হ'ব। দায়িত্ব পালন কৰিবলগীয়া কৰ্তব্য, আমি যি পালন কৰোঁ সেইটোকে কয় দায়িত্ব বুলি। তাৰপিছত আহিব নামঘোষা। মাধৱদেৱে ৰচনা কৰা এখন বিখ্যাত গ্ৰন্থ, সেইখনেই হ'ল নামঘোষা। দোন পাঁচ খেৰ শস্য ধৰা কাঠিৰে সজা এবিধ পাত্ৰ, ইকৰা ঘৰৰ বেৰ দিয়া সাগৰীৰ নিচিনা কিন্তু তাতোকৈ সৰু এবিধ বন, নল এবিধ ফুপুলা সাগৰী জাতিৰ তৃণ, পোহা এখন মেলা হাতৰ তলুৱাৰ ঠোলা, পজালি শুকাব নিমিত্তে তলিতে তুলি থোৱা মাহ সৰিয়হ আদিৰ বেলেগ বেলেগ মুঠা বা সোপা, খোলা কোনো ঠাইত ব্যৱহাৰ কৰিবলৈ চুৰুকি চিকুণোৱা ঠাই, জাৰণি ডাঠ হাবি বা কাঠনি, তাৰ সৰু জৰি বা হলি, উখোৱা চাউল সিজাই ৰ'দত শুকুওৱা ধানৰ পৰা কৰা চাউল, এই চাউলটো আগৰ দিনৰ মানুহে খাইছিলে, এতিয়া ইমান নাখায়, কিন্তু চাউলটো সিজাই কিনে খোৱা হয়, ভাল লাগে। বকৰাণী চন পৰি থকা মাটি, পঢ়া আৰু বুজা তৈবত্য তৈবত্য, হয় ৰয় দীৰ্ঘ উশ্ৰু জয় নিয় জৈনজ্ঞ কয় তয় কৈত্যক্ত। ইয়াৰে এটা এটা শব্দ মই লৈ আনিছোঁ চোৱা। তৈবত্য দায়িত্ব, হয় ৰয় দীৰ্ঘ উশ্ৰু শুশ্ৰূষা, জৈনজ্ঞ জ্ঞান বিজ্ঞান, কয় তয় কৈত্যক্ত ৰক্ত ভক্তি। প্ৰশ্ন আছে, পঢ়া আৰু লিখাখিনি তোমালোকে নিজে লিখি ল'বা। দুই নম্বৰ আছে, প্ৰথমে কোৱা তাৰ পাছত লিখা মাধৱদেৱৰ ৰচিত কেইখনমান গ্ৰন্থৰ নাম লিখা। মাধৱদেৱে ৰচিত কেইখনমান গ্ৰন্থৰ নাম হ'ল জন্ম ৰহস্য, নাম মালিকা, ভক্তি ৰত্নাৱলী, ৰাজসুই কাব্য, চুৰ ধৰা, এইকেইখন হ'ল মাধৱদেৱে ৰচিত গ্ৰন্থ। খটোত আছে, গুৰুজনাই ক'ত সৰিয়হৰ খেতি কৰিছিল, গুৰুজনাই ক'ত সৰিয়হৰ খেতি কৰিছিল, যজ্ঞধাৰী নামৰ এখন বিলৰ কাষত গুৰুজনাই সৰিয়হৰ খেতি কৰিছিল। গ, গুৰুজনাৰ সৰিয়হৰ খেতিৰ দ্বাৰা মাধৱদেৱে কি বুদ্ধিৰে তোলালে, কি বুদ্ধিৰে তোলাইছিল। মাধৱদেৱে প্ৰথমে সাতখন গাঁৱৰ মানুহক মাতি আনি মাছ মাৰিবলৈ বিলত নমাই দিলে। জাৰৰ দিন বাবে মাছ মাৰি উঠি গাঁৱৰ মানুহবোৰে কাষত মাধৱদেৱে জ্বলাই দিয়া জুইৰ কাষলৈ লৰি আহিল। সেই চেগতে মাধৱদেৱে মাহ প্ৰসাদ আৰু কল দি সৰিয়হখিনি এপজালিকৈ বকৰাণীত পেলাই দিব পাৰিব নেকি সুধিলে। তেওঁলোকে পাৰিম বুলি গোটাই সৰিয়হ তলি উদং কৰিলে। এনেদৰে মাধৱদেৱে গুৰুজনাৰ সৰিয়হ খেতিডৰা তোলালে। এইখিনি ধুনীয়াকৈ লিখি দিছোঁ, চাই চাই লিখি ল'বা। তাৰপিছত ঘ আছে, মাধৱদেৱে আই গোসাঁনীক চাৰিদোন ধান কিয় বিচাৰি। মাধৱদেৱে আই গোসাঁনীক চাৰিদোন ধান সিজাব আৰু ৰ'দত শুকাবৰ বাবে বিচাৰিছিল, সিজাব আৰু ৰ'দত শুকাবৰ বাবে বিচাৰিছিল। উঙ, গুৰুজনাৰ গা ধোৱাৰ বাবে মাধৱদেৱে কি ব্যৱস্থা লৈছিল, তেওঁ এই ব্যৱস্থা কিয় ল'ব লগা হ'ল। ইয়াতে দুটা প্ৰশ্ন আছে, সেইকাৰণে মই দুফাকি কৰি লিখি দিছোঁ, চাই লোৱা। গুৰুজনে গা ধোৱাৰ বাবে মাধৱদেৱে গা ধোৱা ঠাইত গাত খান্দিলে, পানী বৈ যোৱা ঠাইখিনিৰ ওপৰেৰে দলং সাজি দিলে, বাহিৰে ঘৰ সাজি কাপোৰ থ'ব পৰাকৈ দাং দিলে। তেওঁ এই ব্যৱস্থা এইবাবে লৈছিল যে গুৰুজনাই গা ধুলে ভৰিত বালি মাটি ছিটিকি পৰে, সকলোৱে অহা যোৱা কৰা বাটতে গুৰুজনাই গা ধোৱা ভৰি ধোৱা পানী পৰে আৰু সেই পানী শিষ্যসকলে গচকিব লগা হোৱা বাবে তেওঁ ওপৰত দিয়া ব্যৱস্থাটো কৰিব লগা হ'ল, এই দিয়া ব্যৱস্থাটো তেওঁ কৰিব লগা হ'ল। তাৰপিছৰ প্ৰশ্নটো আছে, ধান খেতি কৰা ঠাই ধানতলি, মাহ খেতি কৰা ঠাই মাহতলি, সৰিয়হ খেতি কৰা ঠাই সৰিয়হতলি, কঠীয়া সিঁচা ঠাই কঠীয়াতলি, নাহৰ জোকনি নাহৰণি, হাবি জোকনি হাবিয়নি, জাৰ জোকনি জাৰণি, পদুম জোকনি পদুমণি, মা জোকনি মাহনি, কাঠ জোকনি কাঠনি। বাক্য ৰচনা কৰা, শিষ্য সেৱা শুশ্ৰূষা
মন কাণ মা প্ৰসাদ উপবাস এইকেইটাৰ বাক্য ৰচনা হ'ল শিষ্য। শংকৰদেৱৰ প্ৰধান শিষ্য মাধৱদেৱ আছিল। সেৱা শুশ্ৰূষা, আমি আমাৰ মা দেউতাক সেৱা শুশ্ৰূষা কৰিব লাগে। মন কাণ পঢ়া শুনাত মন কাণ নিদি ল'ৰাজনে অনাই বনাই ঘূৰি ফুৰে ঘূৰি আছে। মা প্ৰসাদ গুৰুদেৱে দিয়া মা প্ৰসাদ খাই সকলোৱে ভাল পায়। উপবাস, শংকৰদেৱে মাধৱদেৱৰ বাবে উপবাসে থাকিব লগা নহ'ল। তাৰপিছৰটোত আছে তলৰ বিষয়বোৰৰ বিষয়ে আলোচনা কৰা ঝুমুৰা গীত, ভটিমা, বৰগীত, চৰিত পুথি এইকেইটাৰ বিষয়ে অলপ অলপ আনিছোঁ আলোচনা কৰি। ইয়াতে চোৱা চমু টোকা হিচাপত আনিছোঁ ঝুমুৰা। ঝুমুৰা হ'ল মহাপুৰুষ মাধৱদেৱে ৰচিত গীতিধৰ্মী লিখা নাটক। তেওঁ লিখা ঝুমুৰা হ'ল ভূমি লুটোৱা, পিম্পৰা গুচোৱা, ভোজন বিহাৰ, চুৰ ধৰা আদি। গীত ভটিমা মহাপুৰুষ শংকৰদেৱ আৰু মাধৱদেৱে ৰচনা কৰা ভগৱানৰ গুণ বৰ্ণনা বা স্তুতি বিষয়ক এক শ্ৰেণী গীত। এইবোৰ গুণ গৰিমা প্ৰকাশক গীত, য'ত প্ৰকাশভংগীৰ বিশেষ গাম্ভীৰ্য থাকে তাৰপিছত আহিব বৰগীত। শংকৰদেৱ আৰু মাধৱদেৱে বিৰচিত গীতসমূহক বৰগীত বোলা হয়। ই শাস্ত্ৰীয় ৰাগ তালযুক্ত, ই ব্ৰজাৱলী ভাষাত ৰচিত। ইয়াক ইংৰাজী হলি চং আৰু নবেল নাম্বাৰ্ছ বুলিও কোৱা হয়। শংকৰদেৱে বিৰচিত বৰগীত 36টা আৰু মাধৱদেৱে বিৰচিত বৰগীত 157টা আছে বুলি ধৰা হয়। কিছুমানৰ মতে বেলেগ বুলিও কোৱা হয়, কিন্তু 157টা বুলিয়ে ধৰা হয়। চৰিত পুথি মহাপুৰুষ শংকৰদেৱে আৰু মাধৱদেৱৰ গুণানুকীৰ্তন কৰি ৰচিত পুথিসমূহক চৰিত পুথি বোলা হয়। এই পুথিসমূহ শিষ্যসকলে গুৰুৰ জীৱন চৰিত্ৰৰ আধাৰত ৰচিত কৰিছিল। গুৰুৰ জীৱনৰ আধাৰত তেওঁলোকৰ শিষ্যসকলে ৰচনা কৰিছিল। তাৰপিছৰটোত আছে ভাবা আৰু উত্তৰ উলিওৱা। মাকে বৰশী বাই, পুতেকে সৰগ চাই, বাঁহ গছ খ চিট পখিলা, তিনি মূৰ দ ঠেং ক'ত দেখিলা, হাল বোৱা মানুহক কোৱা হয় তিনি মূৰ দ ঠেং। জগতক পালক চা, চাউল মাজৰটো নকওঁ যা, শেষৰটো ল কোনে পাৰে ক, চাউল এইটোৰ উত্তৰ হ'ব চাউল। আজিলৈ হৈছে। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে, লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবা আৰু ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিবা। থেংক ইউ।